নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ এডুকেশ্যন চেনেলৰ সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণীৰ আপোন দেশৰ কথাৰ পাঠ নং ন কীৰ্তিচন্দ্ৰ বৰবৰুৱা। এই কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ আজি প্ৰশ্নোত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাই থাকক। কৈছে একোটিকৈ বাক্যত উত্তৰ লিখা। প্ৰথমতে আমাৰ ক নম্বৰটো দিয়া আছে কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ পিতৃৰ নাম কি আছিল। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ পিতৃৰ নাম হ'ল ৰামচন্দ্ৰ বৰবৰুৱা। তাৰপিছত খ নম্বৰ প্ৰশ্নটো কৈছে আমাৰ যে জীৱনৰ প্ৰথম ভাগত কীৰ্তিচন্দ্ৰক কি নামেৰে জনা গৈছিল। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে জীৱনৰ প্ৰথম ভাগত কীৰ্তিচন্দ্ৰক কেন্ধেলা নামেৰে জনা যায়, এনেকৈ লিখিলে হ'ব। তাৰপিছত আমাৰ গ নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছৰ কোনজন আহোম ৰজাৰ ৰাজত্বকালত কীৰ্তিচন্দ্ৰই বৰবৰুৱা পদবী লাভ কৰিছিল। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে উত্তৰ লিখিম আমি স্বৰ্গদেউ শিৱসিংহই ৰাজত্বকালত কীৰ্তিচন্দ্ৰক বৰবৰুৱাই পদবী লাভ কৰিছিল। তাৰপিছত আমাৰ ঘৰ নম্বৰ প্ৰশ্নটো কৈছে যে চকৰি ফেটি না মোৰ বুৰঞ্জীত পুথিখনত নাম কি। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে উত্তৰ লিখিম চকৰি ফেটি নামৰ বুৰঞ্জী পুথিখন নুমলি বৰবৰুৱাই ৰচনা কৰিছিল। তাৰপিছত ইয়াৰ পিছৰ প্ৰশ্নটো কৈছে যে আমাৰ পোন্ধৰ নম্বৰটো কিমান খ্ৰীষ্টাব্দত ৰাজেশ্বৰ সিংহ আহোম ৰাজ্যৰ ৰজা হৈছিল। ইয়াৰ লিখিলে হ'ল 1769 খ্ৰীষ্টাব্দ। তাৰপিছত আমাৰ প্ৰথম ছয় নম্বৰটোত দিয়া আছে যে প্ৰথম মোৱামৰীয়া বিদ্ৰোহ কেতিয়া হৈছিল। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে প্ৰথম মোৱামৰীয়া বিদ্ৰোহ 1769 খ্ৰীষ্টাব্দত আৰম্ভ হৈছিল, এইখিনি লিখিলে হৈ যাব। তাৰপিছত দ্বিতীয় ছয় নম্বৰ প্ৰশ্নটো কৈছে আমাৰ যে ৰাজেশ্বৰ সিংহৰ পত্নীৰ নাম কি। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে ৰাজেশ্বৰ সিংহৰ পত্নীৰ নাম আছিল কুৰাং গণয়নী। তাৰপিছত বৈগাজন নম্বৰ প্ৰশ্নটো কৈছে আমাৰ যে প্ৰথম মোৱামৰীয়া বিদ্ৰোহ দমন কৰাৰ বাবে স্বৰ্গদেউ লক্ষীসিংহই কাক সেনাপতি পাতিছিল। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে প্ৰথম মোৱামৰীয়া বিদ্ৰোহ দমন কৰাৰ বাবে স্বৰ্গদেউ খন খামক সেনাপতি পাতিছিল। তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে আমাৰ যে জলম মানে কি লিখা। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে জলম মানে তাঁতশালত বোৱা কাপোৰৰ আগ অংশত সাধাৰণ সূতাৰ সলনি সৌন্দৰ্য বাঢ়িবৰ বাবে লগাই লোৱা মিহি মিহি গুণাৰ কাম, এইখিনি লিখিলে হ'ব। তাৰপিছত কৈছে আমাৰ তিনি নম্বৰ প্ৰশ্নটো কৈছে যে আমাৰ প্ৰথম মোৱামৰীয়া বিদ্ৰোহৰ নেতাসকলৰ নাম লিখা। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে প্ৰথম মোৱামৰীয়া বিদ্ৰোহৰ নেতাসকলৰ নাম হ'ল, এক নম্বৰ লিখিম এনেকৈ আমি মোৱামৰীয়া মহন্তৰ পুত্ৰ পাঙন। তাৰপিছত লিখিম আমি দুই নম্বৰত লিখিম আমি না খৰা শইকীয়া। তাৰপিছত তিনি নম্বৰত লিখিম আমি ৰাখৱ মৰাণ। এই তিনিটা লিখি দিলে হৈ যাব। তাৰপিছত আমাৰ চাৰি নম্বৰ প্ৰশ্নটো কৈছে যে কীৰ্তিচন্দ্ৰ বৰবৰুৱাক কিয় জলম বাট আখ্যা দিয়া হৈছিল। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে কীৰ্তিচন্দ্ৰ বৰবৰুৱা খাতি আহোম জাতিৰ নহয় আৰু বৰবৰুৱাৰ দৰে উচ্চ পদবী পাবৰ বাবে তেওঁ যোগ্যতা নাই বুলি আলোচনা হ'ল। এইখিনিতে উল্লেখযোগ্য যে নুমলী বৰগোহাঁই নামৰ এজন ৰাজমন্ত্ৰীয়ে চকৰি ফেটি নামৰ বুৰঞ্জী পুথি এখন লিখিছিল। এই পুথিখনত কীৰ্তিচন্দ্ৰ যে আচল আহোম নহয় নকল আহোমহে সেই কথাষাৰ ব্যাখ্যা দি তেওঁক জলম বঁটা বুলি কোৱা হৈছিল, এইখিনি লিখিলে হৈ যাব। তাৰপিছত আমাৰ ছয় নম্বৰ প্ৰশ্নটো কৈছে যে আমাৰ ছয় নম্বৰটো নহয় চৰি পাঁচ নম্বৰ কীৰ্তিচন্দ্ৰ বৰবৰুৱাই বুৰঞ্জী পুথি জ্বলাই দিয়াৰ কথা কি আছিল। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে উত্তৰ লিখিম তেওঁক প্ৰকৃত আহোম নহয় বুলি কোৱা হৈছিল। এই কথাত অপমানবোধ কৰি বৰবৰুৱাই য'তে যিমান বুৰঞ্জী পালে সকলো জ্বলাই পেলালে, এনেকৈ লিখিলে হৈ যাব। তাৰপিছত আমাৰ ছয় নম্বৰ প্ৰশ্নটো কৈছে যে আমাৰ কীৰ্তিচন্দ্ৰ বৰবৰুৱাই মোৱামৰীয়া মহন্তক অপমান কৰাৰ ঘটনা কি আছিল লিখা। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে কীৰ্তিচন্দ্ৰ বৰবৰুৱাই মোৱামৰীয়া মহন্তক অপমান কৰিছিল কাৰণ কীৰ্তিচন্দ্ৰই গম পাইছিল যে মোৱামৰীয়াসকলৰ
গুরু মোয়ামরিয়া মহন্তয়ও কীর্তিচন্দ্রর বংশ পরিচয়ের বিষয়ে অপমানজনক কথা কৈছিল। এখানে লিখিলে হব বা এনেকে লিখিলে হব। তারপর 7 নম্বর প্রশ্ন কৈছে আমার যে নাহরখোয়া শইকীয়া আর রাঘব মরাণর প্রতি কীর্তিচন্দ্রই কেনে আচরণ করেছিল লিখিয়া, ইয়ার উত্তরটা আমি এনেকে লিখিম যে নাহরখোয়া শইকীয়া আর রাঘব মরাণর প্রতি কীর্তিচন্দ্রই নাহরখোয়া শইকীয়া আর রাঘব মরাণে স্বর্গদেও লক্ষ্মীসিংহক দিবল অনা হাতি মৌরস বাঁহ বেতর বয়বস্তু আদিত দশ কুর্তি উলিয়াই দুয়োকে অতি অপমান করে। এইখানে লিখিলে হয়ে যাব। তারপর 8 নম্বর প্রশ্ন কৈছে যে আমার প্রথম মোয়ামরিয়া বিদ্রোহ সৃষ্টি হওয়ার ক্ষেত্রে কীর্তিচন্দ্র বরবরুয়া কিয় জগরিয়া করেছিল লিখিয়া, ইয়ার উত্তরটো আমি এনেকে লিখিম যে প্রথম মোয়ামরিয়া বিদ্রোহ সৃষ্টি হওয়ার ক্ষেত্রে কীর্তিচন্দ্র বরবরুয়াক জগরিয়া করেছিল কারণ কীর্তিচন্দ্রই মোয়ামরিয়াসকলের গুরু মোয়ামরিয়া মহন্ত নাহরখোয়া শইকীয়া আর রাঘব মরাণক অপমান করার বাবে মোয়ামরিয়া মহন্তর সকল শিষ্য একগোট হয়ে গজাখরের বিরুদ্ধে যুঁজ দিয়ার সংকল্প করিলে। কীর্তিচন্দ্রই যদি তেওঁলোকক অপমান নকরিলে হয় তেন্তে এই বিদ্রোহের সৃষ্টি নহয়। এইখানে লিখিলে হয়ে যাব। তারপর 9 নম্বর প্রশ্নটা কৈছে যে আমার প্রথম মোয়ামরিয়া বিদ্রোহ ফলাফল বৰ লিখা, ইয়ার উত্তরটো আমি এনেকে লিখিম যে প্রথম মোয়ামরিয়া বিদ্রোহের ফলাফলবর হল প্রথম মোয়ামরিয়া বিদ্রোহের ফলত রংপুর মোয়ামরিয়া সৈন্যবাহিনীয়ে অধিকার করিলে স্বর্গদেও সখী সিংহক জয়দৌলত বন্দী করা হল। তারপর লিখিম কীর্তিচন্দ্র বরবরুয়াক মৃত্যুদণ্ড দিলে মরাণে রাজেশ্বরের সিংহর পত্নীক নিজের পত্নী করে ললে। এইখানে লিখিলে হয়ে যাব। তারপর 10 নম্বর শেষের প্রশ্নটা কৈছে যে আমি আমার কীর্তিচন্দ্র বরবরুয়া চরিত্র ব্যক্তিত্ব আর কাম কাজের বিষয়ে আলোচনা করা, ইয়ার উত্তরটো আমি এনেকে লিখিম যে আহোম যুগের ইতিহাসত কীর্তিচন্দ্রক কেইবাটাও দশত দোষারোপ করা হয়। সেই সময়ের রাজনৈতিক অবস্থা সামাজিক অবস্থার কথা বিচার বিশ্লেষণ করে কীর্তিচন্দ্র ব্যক্তিত্ব আর কাম কাজের সমালোচনা করা উচিত হব। কীর্তিচন্দ্র বরবরুয়া এজন ক্ষমতাপ্রিয় আর উচ্চাকাঙ্ক্ষী ব্যক্তি আছিল। তেখেতক রজাই বরবরুয়ার পদবীত নিযুক্তি দিছিল। আজিলৈ ইমানেই। যদি ভিডিওটি ভাল লাগিছে লাইক শেয়ার কমেন্ট সাবস্ক্রাইব করবলৈ নাপাহৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিওটো শেয়ার করে দিব। ধন্যবাদ।